নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত এটা একদম পুৰা বহুতে ভাল খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আৰু এই ভাল খবৰটো জনাম আপোনালোকৰ আগত, মানে চি বি আই এতিয়া পুৰা তদন্ত চলাই আছে। কাক তদন্ত চলাইছে, ক'ত চলাইছে, মই সকলোখিনি কথা ক'ম। পুনৰ তদন্ত চলাইছে চি বি আই আৰু চি আই ডি এটা দলে। গতিকে সবিশেষ জনাম আপোনালোকক, আপোনালোকে ভিডিঅ'টো মাজলৈ যোৱাৰ আগতে যদিহে নতুনকৈ মোৰ চেনেলটোলৈ কোনোবা ভিজিট কৰিছে, তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অলপ ক্লিক কৰি ল'ব, তেতিয়া নতুন নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পাব। প্লিজ বন্ধুসকল, এটা লাইক আৰু ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, যিহেতু পুৰা ৰ'দত একদম পুৰা গৰমত একদম ভিডিঅ' বনাইছোঁ। আৰু বন্ধুসকল, ভিডিঅ'টো খালি স্কিপ কৰি নাচাব, সম্পূৰ্ণকৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। এতিয়া বন্ধুসকল, ভাল খবৰটো জনোৱাৰ আগতে আপোনালোকৰ দুআষাৰমান কথা কৈ লওঁ বুলি মই ভাবিছোঁ। চাওক বন্ধুসকল, চি বি আই আমাৰ অসমত প্ৰয়োজন আছিলনে বাৰু? চি বি আই তদন্তৰ কাৰণে আমাৰ ইমান দৰকাৰ আছিলনে নাছিল? চি বি আইক যে আমি মাতি অনা হ'ল, চি বি আই আমি সমগ্ৰ অসমবাসীয়ে বিচাৰিলোঁ, তাৰপিছত চি বি আইক বহুত কষ্টৰ মূৰত, বহুত চেষ্টাৰ মূৰত লাষ্টত চি বি আইক অসমলৈ অনা হ'ল। আৰু অসমলৈ আহি চি বি আই যিধৰণে তদন্ত চলাইছে, সেই তদন্তত কিন্তু আমি অসমীয়া জনসাধাৰণ, আমাৰ অসমৰ সমগ্ৰ জনসাধাৰণ সিমান সন্তুষ্ট নহয়, যিহেতু যি বৰ্তমান সময়ত চি বি আই তদন্তৰ গতি বহুতো মানে ধিমিকি মানে লেহেমীয়া গতিত চলাই আছে, হয়নে নহয় বন্ধুসকল, আপোনালোকে জনাব। আৰু চি বি আইক মই অসমলৈ অনা প্ৰয়োজন নাছিল বুলি ভাবোঁ। কি কাৰণে ভাবোঁ, যিহেতু অনিল ভূঞাই যিখিনি কথা সেই সময়ত উল্লেখ কৰিছিলে, অনিল ভূঞাই কৈছিলে যে জোনমনি আভাক 11:30 ৰাতি নগাঁও টাউনৰ ভিতৰতে হত্যা কৰা হৈছিলে। তাৰপিছতে তেওঁলোকে আপোনাৰ অনিল ভূঞা আৰু লগত অ'চি এনেকৈ লগ লাগি তেওঁলোকে জোনমনি আভাক বিচাৰি ফুৰিছিলে ৰাতি টাউনত। আৰু ৰাতি 12:15 আহিছিলে জোনমনি আভাৰ ৰিজাৰ্ভ পুলিচৰ এটা অৰ্ডাৰ। তাৰপিছত ৰাতি 2:15 তেওঁলোকে খবৰ পাইছিলে যে জোনমনি আভাৰ মৃত্যু হ'ল এক্সিডেণ্টত। আৰু তাৰপিছত অনিল ভূঞাই কৈছিলে যে 2:15 যেতিয়া মৃত্যু খবৰ পালে, তাৰপিছত এছ পি মীনা দলে আৰু এনেকৈ দুজনমান লগ হৈ জোনমনি কোৱাৰ্টাৰত তালাচী চলাইছিল আৰু জোনমনি মাতৃৰ পৰা সেই পইচা লৈ অনা হৈছিলে। তাৰপিছত যিজন ৰিপৰ্টাৰ, যিজন সাংবাদিকক অনিল ভূঞাই ফোনত কথা পাতি আছিলে, সেই ৰিপৰ্টাৰজনে সুধি আছিলে যে আভাৰ লগত গৈছিলে আছিলে নাই তেতিয়া, সুধিছিলে অনিল ভূঞাই। তেতিয়া অনিল ভূঞাই কৈছে হয়, আভাজ্যোতি ৰাভাই সেই সময়ত ঘটনাৰ সময়ত আভাজ্যোতি ৰাভাৰ লগতে আছিলে বুলি বাৰে বাৰে কৈ আছিলে। গতিকে মই আগতেও কৈছোঁ, এতিয়াও কৈ আছোঁ যে সমগ্ৰ ঘটনাটো চি বি আই ননাহেঁতেনো হ'ল এদিন মাতি, গোটেই সমগ্ৰ ঘটনাটো অনিল ভূঞাই সম্পূৰ্ণ বিৱৰণ দি দিছিলে টাইম টু টাইম। 12:15 ৰিজাৰ্ভ ক্লজ, 2:15 জোনমনি মৃত্যু খবৰ পাইছিলে, নগাঁও টাউনত ঘূৰাই ঘূৰাই ঘূৰি ফুৰিছিলে, তাতে নগাঁও টাউনতে হত্যা কৰা হৈছিলে। গতিকে সমগ্ৰ ঘটনাটো আমি আগতেই গম পাই গৈছিলোঁ। আৰু অনিল ভূঞাকে যদি ভাল ধৰণে জেৰা চলালেহেঁতেন, সত্য কথা উলিয়াবলৈ চেষ্টা কৰাহেঁতেন, ইমান দিনে চি বি আই আমাৰ ইয়াৰ অসমত প্ৰয়োজন নাছিলে, চি আই ডিয়ে গোটেই ঘটনাটো উলিয়াই পেলাব পাৰিলেহেঁতেন কি হৈছে কি নাই হোৱা। তাৰপিছতে এই কথাবিলাক চি আই ডিয়েও গম পাইছিলে, যিহেতু অনিল ভূঞাই সেই কথাষাৰ সত্য বুলি সকলোৱে গম পাইছিলে। কিন্তু ওপৰৰ হেঁচাত অনিল ভূঞাই পিছত মিছা কথা কৈছিলে। এই কথাষাৰ বাৰে বাৰে মই কৈ আছোঁ, কাৰণ ক'বলগীয়া হৈছে ইয়াত বহুত প্ৰশ্ন সোমাই আছে, ইয়াৰ মাজত ৰহস্য সোমাই আছে। আৰু চি বি আইক আনি অনা হ'ল, চি বি আইক আমাৰ মামাই কৈছিলে যদি জোনমনি কৰিলে বিচাৰে চি বি আইক মতা হ'ব, অনা হ'ব। কিন্তু চি বি আই আহিলে শেষত, চি বি আই আহি মেলি সকলোখিনি লাহে লাহে তদন্ত চলাইছিলে, যিধৰণে তেওঁলোকে তদন্ত চলাইছিলে, একদম লগত পুলিচক সোমাবলৈ নিদিয়ে, জোনমনি মাটিঘৰত গৈছে পুলিচ তাৰ ৰাস্তাতে ৰখাই তেওঁলোকে যিধৰণে তদন্ত চলাইছিলে, আমি সকলোৱে ভাবি আছিলোঁ যে চি বি আই এইবাৰ একদম অপৰাধীক ধৰিহে আহিব, জোনমনি আভা হত্যাকাৰী জেলত পঠিয়াই আহিব। আমি সেইবাবে সকলোৱে আমি সেইধৰণে ভাবিছিলোঁ। কিন্তু লাহে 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 দিন বগোৱাৰ লগে লগে চি বি আইকো মেনেজ কৰি পেলালে, চি বি আইক মেনেজ কৰিলে বুলি এইকাৰণে কৈছোঁ, কাৰণ চি বি আইক মেনেজ নকৰা হ'লে চি বি আই আজি তেওঁলোকে যিধৰণে চি বি আই তদন্ত চলায়, এটা ডাঙৰ তদন্তকাৰী দল বুলি আমি সকলোৱে জানো, কিন্তু সেইমতে চলোৱাহেঁতেন তেওঁলোকে ইমান দিনে জোনমনি আভা হত্যাকাৰী ধৰিব পাৰিলেহেঁতেন। কিন্তু যিহেতু সকলো মেনেজ আছে বাবে চি বি আইও এতিয়া বৰ্তমান লাহে লাহে তদন্ত কৰি আছে, দুদিনৰ মূৰত, তিনিদিনৰ মূৰত, 10 দিনৰ মূৰত কেতিয়াবা তদন্ত চলায়, কেতিয়াবা এমাহৰ পিছত আমি খবৰ এটা শুনো, বা যি কি নহওক লেহেমীয়াকৈ হ'লেও মানে ধীৰে লাহে লাহে হ'লেও মানে যিধৰণে তদন্ত চলাই আছে বা তেওঁলোকে। কিন্তু এতিয়া আৰু এটা ভাল খবৰ আহিলে, ভাল খবৰটো এয়াই যে চি বি আই এতিয়া তদন্ত চলাইছে বিপুৰীয়া আৰক্ষী চকীত। চি বি আই আৰু চি আই ডি এটা দল গৈছে তাত বিপুৰীয়া আৰক্ষী চকীত, এঘণ্টা সময় তন্ন তন্নকৈ কিবা নথি পত্ৰ এইবিলাক পৰীক্ষা চৰীক্ষা কৰিছে। আৰু বিপুৰীয়া থানাত এঘণ্টা সময় পৰীক্ষা কৰাৰ পাছত এতিয়া বৰ্তমান বঙালমৰা আৰক্ষী চকীলৈ চি বি আই সেই চি আই ডি দলটো ৰাওনা হৈছে। গতিকে লগত চি আই ডি দলটো মানে লৈ ফুৰিছে চি বি আই। গতিকে আমি আগতেও কৈছিলোঁ যে চি আই ডিয়ে হয়তো বহুতখিনি তথ্য চি বি আইৰ পৰা লুকুৱাই ৰাখিছে, বহুতখিনি তথ্য এতিয়াও দিয়া নাই, কিন্তু চি আই ডিক লগত লৈ ফুৰিছে, এইটো এটা ডাঙৰ ৰহস্য বিষয়। গতিকে কৰিছে, ভাল লাগিছে তদন্ত যে আকৌ এনেকৈ লাহে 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 চলাই আছে। আমি ভাবিছিলোঁ কি চাগে চি বি আই অসমৰ পৰা গ'লগৈ নেকি, এনেকুৱা ধৰণৰ কথা ভাবি আছিলোঁ। গতিকে যোৱাগৈ নাই, কি কয় আৰু সময়ত দেখা যাব। গতিকে সোনকালে উলিয়াওক জোনমনি অপৰাধী, কাৰণ যিহেতু এতিয়া খবৰৰ ওপৰত খবৰ আহি আছে জোনমনি আভাৰ ঘটনা নাইকিয়া হৈ গৈ আছে, আৰু এতিয়া বৰ্তমান সময়ত আমি একো খবৰ জোনমনি আভাৰ আপডেট পোৱা নাই, তাৰ মাজতে এই আপডেটটো পাইছিলোঁ। গতিকে আপোনালোকৰ আগত জনালোঁ বন্ধুসকল, আপোনালোকে কি ভাবে জোনমনি আভাই ন্যায় পাবনে নাপায়, নে কি চি বি আই তদন্ত কেনেকুৱা ধৰণৰ চলাইছে, আপোনালোকে কমেণ্ট কৰি এটা জনাব। আৰু কেনেকুৱা পালে কথাখিনি, যদি ভাল পালে এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নকৰাকৈ নাথাকিব যদি ভাল পালে। আৰু তেতিয়াহ'লে বন্ধুসকল, সকলো ভালে থাকক, সকলে থাকক, জয় অসম, বাই বাই।